Hello students, আজি আমি অনুশীলনী 4.1 ৰ যিখিনি আমাৰ অবশিষ্ট আছে সেইখিনি এইটো ভিডিওত আমি চাম। ইতিমধ্যে আগৰ ভিডিওটোত আমি অনুশীলনী 4.1 ৰ 1 নম্বৰৰ যিকেইটা কোৱেশ্চন আছিল সেইকেইটা আমি সলভ কৰিছো। আৰু এইটোত আমি 2 নম্বৰৰ যিকেইটা কোৱেশ্চন আছে সেইকেইটা কোৱেশ্চন আমি সুন্দৰকৈ সলভ কৰিম। তোমালোকে ভিডিওটো চাবা বুলি আশা ৰাখিলো। যে আয়তাকাৰ মাটি এটুকুৰাৰ কালি 528 বৰ্গমিটাৰ। মাটি টুকুৰাৰ দিশ ইয়াৰ পথালিৰ দুগুণতকৈ 1 বেছি, অৰ্থাৎ এটো 1 আমি এটো জোখটো আমি মিটাৰত ল'ব লাগিব, ব্ৰেকেটত মিটাৰ দিয়া আছে। আমি মাটি টুকুৰাৰ দিশ আৰু প্ৰস্থ উলিয়াব লাগে। তাৰ মানে কি, আমি এটো যেটো পৰিস্থিতি দিয়া আছে এই পৰিস্থিতিটোক আমি দ্বিঘাত সমীকৰণত উপস্থাপন কৰিব লাগিব। অৰ্থাৎ কি আছিল আমাৰ a x² plus bx plus c equal 0, হেইটোত আমি এটো উপস্থাপন কৰিব লাগিব। গতিকে প্ৰশ্নটো লিখি থৈছো, কেনেকৈ কৰিম চাবা। মাটি টুকুৰাৰ দিশ ইয়াৰ পথালিৰ দুগুণতকৈ 1 মিটাৰ বেছি, অৰ্থাৎ আমি মাটি টুকুৰাৰ প্ৰস্থটো ধৰি ল'ব লাগিব। যেতিয়া আমি প্ৰস্থটো ধৰি ল'ম তেতিয়া আমি দিশটো উলিয়াব পাৰিম, হয়নে? সহজ। লেট মাটি টুকুৰাৰ প্ৰস্থ সমান x মিটাৰ। মাটি টুকুৰাৰ প্ৰস্থ x মিটাৰ, দিশ কি কৈছে যে দিশ ইয়াৰ পথালিৰ দুগুণতকৈ 1 মিটাৰ বেছি। পথালিৰ দুগুণ মানে কি? প্ৰস্থ x, ইয়াৰ দুগুণ মানে কি? twice x। আৰু কি কৈছে? পথালিৰ দুগুণতকৈ 1 বেছি, অৰ্থাৎ এইটো অৰ্থাৎ দিশ কোনটো হ'ব তোমাৰ? এইটো হ'ব। গতিকে মাটি টুকুৰাৰ দিশ সমান পথালিৰ দুগুণ মানে twice x, দুগুণতকৈ 1 বেছি, অৰ্থাৎ যোগ 1। এইটো ব্ৰেকেটত দিয়া দি ইয়াত মিটাৰ লিখি দিয়া হৈ গ'ল। এতিয়া কৈছে কি আমি মাটি টুকুৰাৰ দিশ আৰু প্ৰস্থ উলিয়াব লাগে। দিশ আৰু প্ৰস্থ উলিয়াব লাগে মানে আমি এইটো দ্বিঘাত সমীকৰণৰ ৰূপত উপস্থাপন কৰিব লাগে। গতিকে আমি কি কৰিম যে এই দুটাৰ পূৰণফল সমান এইটোৰ সমান, কালিৰ সমান, হয়নে? গতিকে এটাকে লিখিছো যে x into 2x plus 1 equal কি হ'ব? 528। এইখিনিতে সলভ কৰা। x এৰে এইটো একবাৰ এইটো একবাৰ, গতিকে x এৰে 2x ক পূৰণ কৰিলে কি হ'ব যে x into 2x কি হ'ব? x ইয়াত এটা আছে, ইয়াত এটা আছে, অৰ্থাৎ কি হ'ব? x দুটা হৈ যাব, অৰ্থাৎ x² হৈ যাব। গতিকে 2x² আৰু প্লাস x এৰে 1 ক কৰিলে x এক গুণ x ইকুৱেল 528 হ'ল। এতিয়া আমাৰ মিলিয়ে আছে, এইটো ইফালে আনিলে হৈ গ'ল যে 2x² plus x আৰু minus 2 528 ইকুৱেল 0 হৈ গ'ল। এইটো আমি কি কৰিলো? দ্বিঘাত সমীকৰণৰ সূত্ৰত উপস্থাপন কৰিলো। তাৰ মানে ax² plus bx plus c এইটো পৰিল। পাইছানে বুজি? একেবাৰে সহজ। অলপ ব্ৰেইনটো লগাব লাগিব। ব্ৰেইনটো লগাই যদি আমি ধৰি লওঁ দিশ বা প্ৰস্থক x বুলি ধৰি লৈ আমি উলিয়াব পাৰোঁ। ইয়াত যিহেতু আমি প্ৰস্থটো x বুলি ধৰিব লগা হৈছে কাৰণ দিশ ইয়াৰ পথালিৰ দুগুণতকৈ 1 মিটাৰ বেছি। পথালিৰ দুগুণ মানে twice x, 1 মিটাৰ বেছি মানে কি? +1। ঠিক আছে, বাকীখিনিতো সহজ। নেক্সটলৈ আমি আগবাঢ়ো। ক্ৰমিক যোগাত্মক অখণ্ড সংখ্যাৰ পূৰণফল 106। আমি সংখ্যা দুটা উলিয়াব লাগে। অৰ্থাৎ যোগাত্মক মানে কি? সংখ্যাটোৰ আগত বিয়োগ চিন আহিব নোৱাৰে, যোগ চিন হ'ব লাগিব। গতিকে আমি সংখ্যা ধৰি ল'ব লাগিব। এটা ধৰিম আমি কি? x, আৰু এটা কি ধৰিম আমি? x plus 1। x plus 1 ক্ৰমিক বুলি কৈছে যে যিহেতু দুটা ক্ৰমিক যোগাত্মক অখণ্ড সংখ্যা। ক্ৰমিক মানে কি? x ৰ পিছত x plus 1, তাৰপিছত x plus 2 এনেকৈ গৈ থাকিব, হয়নে নহয়? গতিকে কি ধৰিলো আমি? এটা x, এটা x plus 1। কথাটো বুজি পাইছা? এতিয়া লিখিম আমি লেট এটা সংখ্যা সমান x, আনটো সংখ্যা সমান x plus 1।
এইটো আৰু এইটোৰ পূৰণফল কিমান 106 এইটো আৰু এইটোৰ পূৰণফল 106 গতিকে ইয়াতে দিয়া এতেকে x into x plus 1 equal 106 এইখিনি সলভ কৰা এনসার পাই গলা x এর x পূরণ করলে কিমান হ'ব x স্কয়ার হ'ব প্লাস x into 1 x equal 106 এতিয়া x স্কয়ার থাকিল x থাকিল এইটো ইফালে আনা 106 equal 0 that is the answer বুজি পাইছানে সংখ্যা দুটা আমি ধৰি ল'ব লাগিব ক্ৰমিক বুলি কৈছে গতিকে এটা x এটা x plus 1 x এর পিছত x plus 1 আহিব বস্তুটো বুজি পাইছা এইটো তোমালোকে মন কৰিব লাগিব বাকি ওকে ঠিক আছে নেক্সট লৈ যাও ইটো সোৱা যে ৰোহনৰ মাক তেওঁতকৈ 26 বছৰ ডাঙৰ তেওঁলোকৰ বয়সৰ গুণফল অৰ্থাৎ মাকৰ আৰু ৰোহনৰ বয়সৰ যেটো পূৰণফল হেতু আমি বছৰত ল'ব লাগিব ব্ৰেকেটত দিছে আৰু লিখিছে যে আজিৰ পৰা 3 বছৰ পিছত হ'বগৈ 360 বছৰ অৰ্থাৎ দুৰো বয়সৰ গুণফল 3 বছৰ পিছত কিমান হ'ব 360 হ'ব বছৰ ৰোহনৰ বৰ্তমান বয়স আমি উলিয়াব লাগে এইটো হৈছে প্ৰশ্ন তোমালোকে কোৱেশ্চনটো এবাৰ ৰিডিং দি লোৱা ভালকৈ কৈছে কি ৰোহনৰ মাক তেওঁতকৈ 26 বছৰ ডাঙৰ যদি আমি ৰোহনৰ বয়সটো x বুলি ধৰো মাকৰ বয়সটো আমি কি লিখিম যে x plus 26 তেওঁলোকৰ বয়সৰ গুণফল অৰ্থাৎ x into কি হ'ব x plus 26 আজিৰ পৰা 3 বছৰ পিছত তাৰ মানে কি x ৰ লগত 3 plus হ'ব মাকৰো 26 ৰ লগত 3 plus হ'ব ইকুৱেল কিমান 360 বুজি পাইছা এতিয়া ইয়াৰ পৰা আমি দ্বিঘাত সমীকৰণৰ থাছত নিব লাগিব যেটা আদৰ্শ ৰূপ ax স্কয়াৰ plus bx plus c equal 0 হেতু আৰিত আমি নিব লাগিব তোমালোক অংকটো মই কৰি দিলোৱে বুজি পাইছানে তোমালোকে এতিয়া বস্তুখিনি সজাই পৰাই লিখিব লাগে কথাটো গম পাইছা বেলেগ একো নাই গতিকে আমি ধৰি লম ধৰা হ'ল দেখিছানে আচ্ছা ধৰা হ'ল ৰোহনৰ বয়স কি বয়স হ'ব বৰ্তমান বয়স ৰোহনৰ বৰ্তমান বয়স সমান x বছৰ তাৰপিছত লিখিছো মাকৰ বৰ্তমান বয়স কিমান হ'ব যে ৰোহনতকৈ 26 বছৰ ডাঙৰ অৰ্থাৎ 26 বছৰ ডাঙৰ হলে আমি কি দিম যোগ চিন দিম x plus 26 বছৰ ভেৰি গুড এতিয়া কি কৰিম আমি সমীকৰণটো বনাম এতেকে দিয়া বা প্ৰশ্নমতে দিয়া তোমালোকৰ কথা কৈছে কি আজিৰ পৰা 3 বছৰ পিছত অৰ্থাৎ দুজনৰে 3 বছৰ পিছত ৰোহনৰো 3 বছৰ পিছত মাকৰো 3 বছৰ পিছত গতিকে প্ৰথমতে আমি যেহেতু ৰোহনত ধৰিছো ৰোহনতটো লম অৰ্থাৎ 3 বছৰ পিছত হলে ax plus 3 into মাকৰো 3 বছৰ পিছত তাৰ মানে কি x plus 26 টো বৰ্তমান বয়স 3 বছৰ পিছত হলে plus 3 হ'ব ইকুৱেল হবগৈ 360 কি হ'ব গুণফল অৰ্থাৎ ইহত দুজনৰে বয়সৰ গুণফল 360 বছৰ হ'ব বুজি পাইছা 3 বছৰ পিছত বয়স ৰোহনৰ কিমান হ'ব x plus 3 হ'ব মাকৰ কিমান হ'ব x plus 26 plus 3 3 বছৰ পিছত আৰু সেই 3 বছৰ পিছত দুজনৰে বয়সৰ গুণফল 360 ক্লিয়াৰ এতিয়া আমি এইখিনি উলিয়াব লাগে প্ৰথমতে আমি x plus 3 টো ৰাখিলো ইনটু x plus 26 plus 3 টো প্লাস কৰিলে 29 হ'ব ইকুৱেল 360 ঠিক আছে এতিয়া x এৰে পূৰণ কৰা x এৰে x x স্কয়াৰ প্লাস 29x হল এবে 3 ৰে এইটোক আৰু এইটোক কৰিম 3 ৰে x থাইজ x প্লাস 3 ৰে 29 ক কৰিলে 3 9 গুণ 27 ৰ 7 হাতে গল 2 3 গুণ 6 7 8 আৰু এইটো থাকিল 360 ঠিক আছে এটা কি কৰিবা x স্কয়াৰ টো কৰা থাকিল ইয়াতে প্লাস কৰা 29x plus 3x কি হ'ব 32x plus 87 এইটো প্লাস আছে ইফালে আনিলে মাইনাস হতে আহিব 360 ইকুৱেল 0
এতিয়া এইখিনি আমি তেনেকৈ ৰাখিলোঁ যিহেতু আমাৰ মিলি আছে ax² + bx মিলি আছে 360 পৰা 87টো বাদ দিয়া বাদ দিলে কিমান থাকিব এইটো যেহেতু ডাঙৰ গতিকে মাইনাছত আহিব 10 ৰ 7 গ'ল 3 ইয়াত কিমান থাকিল 5 থাকিল 15 ৰ 8 গ'ল কিমান 7 আৰু ইয়াত কি থাকিল 2 এটা থাকিল গতিকে 273 ঠিক আছে ইকুৱেল 0 এইটো তোমালোকৰ এনসাৰ পাইছানে বুজি এইখিনি আমি ধৰি ল'ব লাগিব প্ৰথম তাৰ পিছত ইহত দুইৰো পূৰণফলটো কিমান হ'ব 360 হ'ব অৰ্থাৎ x 3 বছৰ পিছত দুজনৰে বয়সৰ পূৰণফল 360 বছৰ তাৰ পিছত আমি এইটো প্ৰতিস্থাপন কৰিব লাগিব সূত্ৰটো বুজি পাইছা গতিকে এইটো নেক্সট 4 নম্বৰটো চাই আছো আমি এইটো কোৱেশ্চন চোৱা যে এখন ট্ৰেইনে 480 কিলোমিটাৰ পথ এটা সমান দ্ৰুতিত ভ্ৰমণ কৰে যদি এই দ্ৰুতি প্ৰতি ঘণ্টাত 8 কিলোমিটাৰ কম হলেতেন এইটো এটা শৰ্ত দিছে এইটো দ্ৰুতিত ভ্ৰমণ কৰে কিন্তু যদি 8 কিলোমিটাৰ প্ৰতি ঘণ্টাত কম হলেতেন তেন্তে একে সমান দূৰত্ব আগুৰিবলৈ 4 ঘণ্টা বেছি ললেহেতেন আমি ট্ৰেইনখনৰ দ্ৰুতি উলিয়াব লাগে অলপ মন দিবা একো টান কোৱেশ্চন নহয় আমি এটা বস্তু জানিব লাগিব এটা সূত্র এটা জানিব লাগিব যে সময় সমান দূৰত্ব বাই দ্ৰুতি এইটো মনত ৰাখিলে হৈ যাব তে প্ৰথমতে লিখিম আমি ট্ৰেইনখনৰ দ্ৰুতি আমি x কিলোমিটাৰ পাৰ আৱাৰ বুলি ধৰিছো যেটো কৈছে যে সমান দ্ৰুতিটো উল্লেখ কৰা নাই গতিকে আমি ট্ৰেইনখনৰ দ্ৰুতিটো x কিলোমিটাৰ বুলি ধৰি লৈছো x কিলোমিটাৰ পাৰ আৱাৰ যেটো দ্ৰুতি ওলাল এতিয়া আমি সময়টো উলিয়াব পাৰিম সময়টো লাগিব কাৰণ ইয়াত সময়ৰ কথা কৈছে যে আগুৰিবলৈ 4 ঘণ্টা বেছি ললেহেতেন গতিকে আমি সময় উলিয়াব লাগিব লিখিবা ইয়াত যে ট্ৰেইনখনে 480 কিলোমিটাৰ যাওতে লোৱা সময় সমান কিমান হ'ব আমি দেখা পাইছানে ঠিক আছে সময় কিমান হ'ব যে সময় সমান কিমান দূৰত্ব বাই দ্ৰুতি অৰ্থাৎ দূৰত্ব কিমান দিয়া আছে চোৱা 480 গতিকে দ্ৰুতি কিমান হ'ব দ্ৰুতি x বুলি ধৰিছো x এইটো আমি ঘণ্টাত লিখি থৈ দিছো দিয়া সময় দিছে নহয় গতিকে আমি প্ৰথমখিনি পালো যে ট্ৰেইনখনৰ দ্ৰুতি x কিলোমিটাৰ ট্ৰেইনখনে 480 কিলোমিটাৰ যাওতে লোৱা সময় 480 বাই x আৱাৰ ঠিক আছে তাৰ পিছত এটা শৰ্ত দিছে যদি এই দ্ৰুতিৰ প্ৰতি ঘণ্টাত 8 কিলোমিটাৰ কম হয় লিখিব লাগিব লিখা যেহেতু দ্ৰুতি ঘণ্টাত 8 কিলোমিটাৰ কম হয় দ্ৰুতি যদি 8 কিলোমিটাৰ কম হয় তেন্তে নতুন দ্ৰুতি সমান কিমান হ'ব কোৱা কিমান হ'ব আৰম্ভণি দ্ৰুতি আছিল x তাৰ পৰা আমি 8 টো মাইনাস কৰি দিম নতুন দ্ৰুতি পাই গ'লে x - 8 কিলোমিটাৰ পাৰ আৱাৰ যেহেতু নতুন দ্ৰুতি পালো তেতিয়ালে আমি নতুন ট্ৰেইনখনে 480 কিলোমিটাৰ যাওতে কিমান সময় ল'ব লাগিব কিমান সময় ল'ব হেতু আমি উলিয়াব লাগিব এইটো আমাৰ পূৰ্বৰ সময় যেতিয়া দ্ৰুতি আমি কমাই দিলো তেতিয়া সময় কি হ'ব হেতু আমি উলিয়াব লাগিব গতিকে লিখিম আকৌ ট্ৰেইনখনে 480 কিলোমিটাৰ যাওতে সময় লয় সমান কিমান হ'ব 480 বাই x আগত আছিল এতিয়া নতুন দ্ৰুতিটো পাতিম আমি x - 8 ক্লিয়াৰ বুজি পাইছানে কিলোমিটাৰ পাৰ আৱাৰ এককটো লিখি দিবা কোনো সমস্যা নাই প্ৰথম আমি দ্ৰুতি x ধৰিছিলো গতিকে 480 কিলোমিটাৰ যাওতে কিমান সময় লৈছি দূৰত্ব হৰণ দ্ৰুতি অৰ্থাৎ দূৰত্ব আছিল 480 দ্ৰুতি আছিল x ঠিক আছে তাৰ পিছত কৈছে যে সমান দ্ৰুতি ভ্ৰমণ কৰে যদি এই দ্ৰুতিৰ প্ৰতি ঘণ্টাত 8 কিলোমিটাৰ কম হয় অৰ্থাৎ দ্ৰুতিটো 8 কিলোমিটাৰ কম হ'ব পূৰ্ব দ্ৰুতি আছিল x 8 কিলোমিটাৰ কম মানে কি x - 8 লিখিলো যেহেতু আমি নতুন দ্ৰুতি পালো তেতিয়া হলে আমি নতুনকৈ সময়টো উলিয়াব লাগিব হয়নে গতিকে আমি 480 বাই x - 8 কিলোমিটাৰ পাৰ আৱাৰ ঠিক আছে
তাৰ পিছত আমাক কৈছে যে সমান দূৰত্ব আগুৰিবলৈ 8 কিলোমিটাৰ কম হ'লেহেঁতেন তেন্তে একে সমান দূৰত্ব আগুৰিবলৈ 4 ঘণ্টা বেছি ল'লেহেঁতেন। যদি এইটো ঘটনা হয় তেতিয়া আমি কভাৰ আপ কৰিবলৈ কি কৰিব লাগিব, ইয়াৰ লগত 4টো প্লাছ কৰি দিব লাগিব। বুজি পাইছেনে? যদি দ্ৰুতিটো যদি ঘণ্টাত 8 কিলোমিটাৰ কমাই দিয়ে তেতিয়া আমি এই সমান দূৰত্বটো আগুৰিবলৈ আমি কি কৰিব লাগিব, 4 ঘণ্টা বেছি লগাই দিব লাগিব পূৰ্বৰ সময়ৰ তুলনাত। ক্লিয়াৰ? এতিয়া আমি প্ৰশ্নমতে লিখোঁ যে প্ৰশ্নমতে কি হ'ব যে 480 বাই x মাইনাছ 8 ইকুৱেল 480 বাই x প্লাছ 4। এইটো হৈছে আগৰ দ্ৰুতিৰ লগত আমি 4 ঘণ্টা বেছি সময় লগাই দিব লাগিব, কাৰণ ইয়াত আমি দ্ৰুতি 8 কিলোমিটাৰ কমাই দিছোঁ। ঠিক আছে, এতিয়া এইখিনি আমি কি কৰিম, বজ্ৰ পূৰণ কৰিম। দেখিছানে? ঠিক আছে, এইখিনি বজ্ৰ পূৰণ কৰিম। বজ্ৰ পূৰণ কৰাৰ আগত মই অলপ এইখিনি ৰাফ কৰি দিছোঁ, তোমালোকে স্ক্ৰীনশ্বট লৈ লোৱাচোন, লিখি লোৱা। মই এইখিনি মুচি দিওঁ। ঠিক আছে, ওপৰত কৰোঁ। কি আছে যে 480 বাই x মাইনাছ 8 ইকুৱেল 480 বাই x প্লাছ 4। প্ৰশ্ন চাই ধুনীয়াকৈ উত্তৰবিলাক উলিয়াই থাকিব লাগে বুজি বুজি, কোনো সমস্যা নাই, একেবাৰে সহজ। এতিয়া আমি এইটো ইফালে আনিম, ইমপ্লাইজ দিলোঁ, দি ওপৰত থাকিল 480, তলত x মাইনাছ 8, এইটো প্লাছ আছে এইফালে আহিল মাইনাছ হ'ল, ইয়াত 480 থাকিল আৰু ইকুৱেল 4, এইটো ইয়াত থাকি গ'ল। তলৰখিনিৰ এতিয়া আমি লসাগু উলিয়াম। লসাগু কি হ'ব এতিয়া, x ইনটু x মাইনাছ 8, অৰ্থাৎ আমি ৰ'বা এনেকৈ নিদিওঁ, মই অলপ সহজ কৰি দি আছোঁ। আমি এইটো ইয়াতে ৰাখিলোঁ যে 480 তলত x মাইনাছ 8 ইকুৱেল এইখিনি লসাগু উলিয়াম। ইয়াত তলত এটা আছে, অৰ্থাৎ x ইনটু 1 ইকুৱেল কি হ'ব, x হ'ব। এক্সেৰে এক্সক 1 বাৰ যাব, 1 ইনটু 480 হ'লে ইমান, আৰু 1ৰ লগত তলৰ একটোৰ লগত x পূৰণ কৰিলে আমি x পাম, অৰ্থাৎ প্লাছ 4x হৈ গ'ল। এতিয়া কি কৰিবা, বজ্ৰ পূৰণ কৰা। প্ৰথমতে আমি 480x এইখিনি এতিয়া এইখিনিৰে কৰিব লাগিব, x মাইনাছ 8 ইনটু 480 প্লাছ 4x। ঠিক আছে, ইয়াত থাকিল তোমাৰ 480x, এতিয়া এক্সেৰে প্ৰথম এইখিনি যে 480x প্লাছ এক্সেৰে 4x কিমান হ'ব, 4x স্কুৱেৰ মাইনাছ 8এৰে এইটো 8 শূন্য গুণ 0, 8 8 গুণ 64, 64 4, হাতে গ'ল 6, 8 4 গুণ 32, 32 6 38 হৈ গ'ল, আৰু মাইনাছে প্লাছে মাইনাছ, অৰ্থাৎ 8এৰে 4x 32x বাৰ হ'ব। ইয়াত সমান সমান আছে, গতিকে কেনচেল। প্লাছ আছে এইফালে আনিম, কি হ'ব, মাইনাছ 4x স্কুৱেৰ। ঠিক আছে, মাইনাছ আছে এইফালে আনিলে কি হ'ব, প্লাছ 32x, মাইনাছ আছে এইফালে আনিলে কি হ'ব, প্লাছ 3840 ইকুৱেল 0। দেখিছা, এনচাৰ পাই গ'লোঁ, হৈ গ'ল। গতিকে আমাৰ 4.1টো কমপ্লিট হ'ল। নেক্সট আমি 4.2টো চাম। তাতো অংক আছে, এনেকুৱা ধুনীয়া ধুনীয়া অংকবিলাক আছে, তোমালোকে ভিডিঅ'টো চাবা। যদি ভাল পাইছা ভিডিঅ'টো চাই, লাইক কৰিবা, শ্বেয়াৰ কৰিবা, ছাবস্ক্ৰাইব কৰি দিবা অলপ। তেতিয়া মই আৰু অলপ সাহস পাম ভিডিঅ' বনাবলৈ। গতিকে বাই বাই।